সাবস্ক্রাইব কৰক জনটেক চেনেলটো লেটেস্ট টেকনোলজি ৰিলেটেড সকলোকে আগত চাবলৈ। নতুন শিক্ষা বৰ্ষত মেট্ৰিক পৰীক্ষাৰ সেই গুৰুত্বটো নাথাকিব, ক্লাছ টুৱেলভতহে গুৰুত্ব থাকিব। মেট্ৰিক পৰীক্ষা এটা হ'ব, কিন্তু সেইটো আৰু আগৰ দৰে বহুত বেছি গুৰুত্বপূৰ্ণ নহ'ব। হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাটোহে মেইন ইম্পৰ্টেঞ্চ এক্সাম হ'ব। এইটো আপোনালোকৰ ক'ৰ পৰা এই ভুল ধাৰণাটো আহিলে মই আচৰিত, ক'ৰ পৰা এই চিন্তাটো কেনেকৈ আহিল মই আচৰিত। ক'তোতো শিক্ষানীতিয়ে কোৱা নাই ক্লাছ টেনৰ পৰীক্ষাটো নোহোৱা হৈ যাব বুলিতো ক'তো কোৱা নাই। ক্লাছ টেনৰ পৰীক্ষা আগৰ পৰা যেনেধৰণে অনুষ্ঠিত হৈ আছে, ক্লাছ টেনৰ পৰীক্ষাটোকে আমি এইচ এছ এল চি পৰীক্ষা বুলি কওঁ বা এইটোকে আমি মেট্ৰিক পৰীক্ষা বুলি কওঁ। কিন্তু শিক্ষানীতিয়ে কোৱা নাই ক্লাছ টেনৰ পৰীক্ষাটো নোহোৱা হৈ যাব বুলিতো ক'তো কোৱা নাই। ক্লাছ টেনৰ পৰীক্ষা আগৰ পৰা যেনেধৰণে অনুষ্ঠিত হৈ আছে, ক্লাছ টেনৰ পৰীক্ষাটোকে আমি এইচ এছ এল চি পৰীক্ষা বুলি কওঁ বা এইটোকে আমি মেট্ৰিক পৰীক্ষা বুলি কওঁ। ক্লাছ টেনৰ পৰীক্ষা আগতে যেনেধৰণে অনুষ্ঠিত হৈছিল তেনেকৈ এতিয়াও অনুষ্ঠিত হৈছে, ভৱিষ্যতেও অনুষ্ঠিত হ'ব। এইটো ষ্টেণ্ড কৰা, ইয়াত আমাৰ অসমৰ এটা ঐতিহ্য আছে, পৰম্পৰা আছে, মেট্ৰিকৰ পৰীক্ষাৰ ফলাফল কোনে ষ্টেণ্ড কৰিলে এইটোক লৈ এটা প্ৰতিযোগিতা থাকে। গতিকে এই প্ৰথম দহটা স্থানৰ এই ব্যৱস্থাটো